গুৱাহাটীত সকলো আহিব লাগে যাতে গুৱাহাটীত ব্যৱসায় বাঢ়ে। আৰু এজন মানুহ হোটেলত থকা মানে আমি ইয়াত জি এছ টি পাম, আমাৰ উপাৰ্জন হ'ব। গতিকে সকলো ৰাজ্যৰ, দেশৰ, বিদেশৰো পলিটিকেল এথিক্স চেণ্টাৰ যদি গুৱাহাটীত হয় মই ভাল পাওঁ। খালি মোৰ হোটেল কেইখন এই সময়তে পইচা লাগে ৰাজ্য চৰকাৰক। এই সময়তে যদি হোটেলৰ ৰুমবোৰ ফুল থাকে আমি টেক্স পাম। গতিকে এই সময়ত যদি অসমখন খালী হৈ থাকে আমি কেনেকৈ বানপানীৰ লগত যোৰা টাপলি মাৰিব পাৰিম? সেইকাৰণে কৈছোঁ যে এই সময়ত বানপানী ডুবি আছে, আমি আৰ্থিকভাৱে কষ্টত আছোঁ। এই সময়ত গোটেই ভাৰতৰ পৰ্যটকসকলে যদি আহি অসমৰ হোটেলবিলাকত থাকে তাৰ পৰা আমাৰ উপাৰ্জন হ'ব। গতিকে লক্ষী যদি আহে লক্ষীক খেদি দিব নেকি? চৰ্চা কি আছে? লক্ষী আহিলে যি ৰাজ্যই লক্ষীক না বুলি কয় সেই ৰাজ্য উন্নতি কৰিব নোৱাৰি। আজি 40 জন মানুহ আহিছে, এই সময়ত কোনো হোটেলৰ ৰুম চবতে খালী থাকে, বানপানী বুলি নাহে। এতিয়া বানপানীৰ সময়তো যে অসমত মানুহ আহিব পাৰে, থাকিব পাৰে, ইয়াত ব্যৱসায় চলি থাকিব পাৰে, সেইটোতো এটা পজিটিভ কথা। ইয়াত বেয়া পাবলগীয়া মই মোক এই মুহূৰ্তলৈকে মই সেইটোৰ বিষয়ে বিশেষ খবৰ লোৱা নাই। এতিয়া মই কামপুৰত যাম বানপানীৰ কাৰণে।